আপনার সাংবাদিক বন্ধু অহার কারণে মানে অশেষ ধন্যবাদ জানাইছো আর শুভ আপনার করেছো আজি আমার এই দ্বিতীয় বর্ষ পূর্তি আদিবাসী শান্তি চুক্তির যেখানে পর্ব চলি আছে তো আপনার দেখেছে ইয়ে এইটি নাইনটি পার্সেন্ট কাম সম্পূর্ণ হয়ে গেছে আর আমার রিচিপশন কমিটিবকে গোটেখিনি চিতা করে আছে তো ৰিচিপশ্যন কমিটীসকলক অশেষ ধন্যবাদ জনাইছোঁ কাৰণ তেখেতসকলে দিনে ৰাতি কাম কৰি আছে আৰু ইয়াতে ধৰক বিভিন্ন উপ বিভাগ আছে গোটেইখিনি চোৱা চিতা কৰি আছে তো আজি অহাকালি যিহেতু পোন্ধৰ ছেপ্টেম্বৰ তো আমাৰ একৰ্ডেও হয় লগতে অসমৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে এ ডি এৰ পৰীক্ষাবিলাক দি আছে সেইবিলাক আমাৰ ছাত্ৰ ছাত্ৰী হয়েই তো তাতে মানে কিছু অলপ কিছু বিসৃংগতি দেখা দিছিল তো সেই হিচাপত যোৱাকালি আমাৰ ৰিচিপশ্যন চেক্ৰেটেৰী আৰু প্ৰেছিডেণ্টে অলৰেডি ডি চি এছ পিৰ লগত আলোচনা কৰিছে যাতে ছাত্ৰ ছাত্ৰী যিহেতু আমাৰেই হয় আমাৰেই এইটো ভৱিষ্যত হয় তেখেতসকলৰ পৰীক্ষাটো সুন্দৰভাৱে হওক তাৰে কামনা কৰিছোঁ আৰু এইটো বিঘ্নিত নোহোৱাকৈ আমি এই প্ৰগ্ৰামটো পাতি পাতিম আৰু সেইটো কাৰণে ডেৰ ঘণ্টা চিডিউলটো অলপ ইফাল সিফাল কৰা হৈছে মেইনলি মুঠতে ছাত্ৰ ছাত্ৰীসকলক যাতে বিগ কোনো বিঘনি নহয় সেইটোৱেই আৰু মানে এইটো বিশালে আয়োজন চলি আছে দেখা পাইছে আপোনালোকে তো গতিকে মই সৰ্বপ্ৰথমে আপোনাৰ চেনেলক ধন্যবাদ জনাইছোঁ আৰু আপোনাৰ চেনেলৰ যোগেদি সমূহ অসমবাসী ৰাইজলৈ আহ্বান জনাইছোঁ যে অহা কাইলৈ দিনজোৰা কাৰ্যসূচীৰে আমাৰ আদিবাসী শান্তি চুক্তি দ্বিতীয় বৰ্ষ আমাৰ ঢেঁকীয়া জুলী নিকটৱৰ্তী ঢেঁকাজুলী চাহ বাগিচাৰ খেলপথাৰত বিশালভাৱে আয়োজন কৰিছোঁ আৰু আমি আয়োজন কমিটীৰ সভা সভাপতি হিচাপে মই ক'ব বিচাৰিছোঁ যে আমাৰ আয়োজনৰ প্ৰায় নব্বৈ শতাংশ আমাৰ সমাপন হৈছে আৰু আমাৰ এই আশাবাদী যে এইখন মানে খেলপথাৰত প্ৰায় এক লাখৰ অধিক মানে আমাৰ ৰাইজ সমাবে অসমৰ বিভিন্ন জিলাৰ পৰা ইয়াতে ৰাইজ সমাবে হ'ব আৰু এই ৰাইজক আমি আদৰিবৰ কাৰণে আমি উদযাপন কমিটীয়ে যাৱতীয় পৰা প্ৰস্তুত আছোঁ আৰু ৰাইজে ৰাইজক আদৰি লগতে আমি যি ধৰণৰ ব্যৱস্থাপনা কৰিব লাগে আমি প্ৰস্তুত আছোঁ আৰু আমি উদযাপন কমিটীৰ স্বেচ্ছাসেৱক স্বেচ্ছাসেৱিকাকো আমি নিৰ্দেশ দিছোঁ যাতে এই ৰ'দখনত যাতে আমাৰ পৰীক্ষাৰ্থীসকলক যাতে আমাৰ পৰীক্ষাৰ্থীসকল আমাৰেই নিজৰ ল'ৰা ছোৱালী আছে হয় ত' গতিকে চৰকাৰেই পাতিছে মানে ইণ্টাৰভিউ আৰু এইটো প্ৰগ্ৰামটোৱে চৰকাৰেই হয় ত' গতিকে আমাৰ এই যাতে মানে পৰীক্ষাও হওক সুকলমে হওক আমাৰ প্ৰগ্ৰামেই সকলোমে হওক সেইটো কামনা লৈ মানে কৰি মানে ৰাইজক আহ্বান কৰিছোঁ যে শান্তি শৃংখলা বজাই প্ৰগ্ৰামটো যাতে ঐতিহাসিক যিটো আমাৰ আদিবাসী শান্তি চুক্তি আৰু এই কাৰ্য প্ৰগ্ৰামটোৱে আমাৰ আশাবাদী যে ঐতিহাসিক মানে মানে দ্বিতীয় বাৰ বৰ্ষপতি বুলি আমি মানে প্ৰস্তুতিত আছোঁ হয় অসম চৰকাৰৰ আমি সকলোৰে মৰমৰ মামা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি মুখ্য অতিথিক হিচাপে আমি ইয়াত নিমন্ত্ৰণ দিছোঁ আৰু আমাক প্ৰতিশ্ৰুতি দিছে যে আমাৰ এইখন সভা লৈ অহা আৰু লগে লগে আমাৰ বিধানসভাৰ অধ্যক্ষ শ্ৰদ্ধাৰ আমাৰ বিশ্বজিত দৈমাৰী ডাঙৰীয়াকো মানে এইখন সভাত মাতিছোঁ আৰু আমাৰ বি বি টি আৰৰ চীফ প্ৰমোদ বড়ো ছাৰো এইখন সভাৰে নিমন্ত্ৰণ জনাইছোঁ আৰু তেখেতেও এইখন সভাত অহাৰ মানে আমাক কথা দিছে আৰু লগতে আমাৰ যিহেতু আমাৰ স্থানীয় আমাৰ বিধায়ক তথা আমাৰ কেবিনেট মন্ত্ৰী অশোক সিংগাল ডাঙৰীয়াও এইখন সভাত উপবিষ্ট থাকিব আৰু আমাৰ পি জি হাজৰিকা ডাঙৰীয়া কেবিনেট মন্ত্ৰী আৰু এইখন মানে কাউঞ্চিলৰ দপ্তৰৰ মন্ত্ৰী হয় যিহেতু তেখেতো উপস্থিত থাকিব লগতে আমাৰ যিমান আমাৰ এম পি সকলক মাতা হৈছে আৰু এইখন জিলাৰ আৰু লগতে আমাৰ যিসকল মানে এম এল এসকল আছে তেখেতসকলেও মাতিছোঁ আৰু আৰু সমাজৰ বিভিন্ন শ্ৰেণীৰ মানে যিসকলে সমাজৰ হকে কাম কৰি গৈছে জাতিটোৰ হকে ত্যাগ দিছে বাগানৰ মুৰব্বীসকলে আছে গাঁৱৰ গাঁও বুধাকলে আছে আৰু বা যিকোনো দলৰ রাজনৈতিক মানে আমার আমাৰ ব্যক্তি ব্যক্তিসকল আছে তেখেত সকলোকে আমি সভাত নিমন্ত্ৰণ জনাইছোঁ ধন্যবাদ গার্গর গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে অহা পোন্ধৰ আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ পৰা আপোনালোকে গাই ভাল পায় তেন্তে এই অডিশ্যনত যোগদান কৰক মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ ধন্যবাদ